6 নৱেম্বৰ আৰু 8 নৱেম্বৰত অসমৰ চৰকাৰী কৰ্মচাৰীসকলক পিতৃমাতৃক বন্দনা কৰিবলৈ বিশেষ ছুটি প্ৰদান কৰিছে ৰাজ্য চৰকাৰে কিন্তু এই বিশেষ ছুটি প্ৰদান কৰাৰ ক্ষেত্ৰত উত্থাপন হৈছে এক অভিযোগ চৰকাৰখনে মাহিয়াৰ দৃষ্টিৰে চাইছে ৰাজ্যৰ কলেজ তথা বিশ্ববিদ্যালয়ৰ অধ্যাপক আৰু কৰ্মচাৰী সমাজক এই বিষয়টোলৈ আমি আহিম কিন্তু প্ৰথমতে জানি লওক যে ৰাজ্যিক কৰ্মচাৰীসকলক যদিও দুদিন পিতৃমাতৃ বন্দনাৰ বাবে ছুটি প্ৰদান কৰা হৈছে তাৰ পাছতো কিদৰে এই ছুটিৰ সংখ্যা 5 দিন হ'বলৈ গৈ আছে তেওঁলোকৰ বাবে 6 নৱেম্বৰত পিতৃমাতৃ বন্দনাৰ বাবে ছুটি 7 নৱেম্বৰত ছট পূজাৰ বাবে বন্ধ 8 নৱেম্বৰত পুনৰ পিতৃমাতৃ বন্দনাৰ বাবে ছুটি 9 নৱেম্বৰত দ্বিতীয় শনিবাৰৰ বাবে বন্ধ 10 নৱেম্বৰত দেওবাৰ 5 দিন ঘৰতে থাকি পিতৃমাতৃৰ সৈতে সময় পাৰ কৰি ৰাজ্যৰ কৰ্মচাৰীসকলে সোমবাৰে যোগদান কৰিব কাৰ্যালয়ত ইয়াৰকে সকলো ঠিকেই আছিল কিন্তু মন কৰক এই নিৰ্দেশনা পত্ৰলৈ পিতৃমাতৃ বন্দনাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে কলেজ তথা বিশ্ববিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী কিন্তু কিয় এই বৈষম্য এই প্ৰশ্ন কলেজ শিক্ষক সংস্থাৰ দুৰ্ভাগ্যজনকভাৱে কালি আবেলি সময়ত আমি গম পালোঁ যে এই কথাটো অসম চৰকাৰে কলেজ শিক্ষকক তেওঁলোকে সুবিধাটোৰ পৰা আঁতৰাই ৰাখিছে তেওঁলোকে কেৱল কৈছে যে কলেজ শিক্ষকসকলৰ বাহিৰে বাকী যিসকল চৰকাৰী কৰ্মচাৰী আছে তেওঁলোকেহে পিতৃমাতৃৰ সেৱা কৰিবৰ কাৰণে এই 5টা দিন সুবিধা পাব তো আমি আচৰিত হৈছোঁ এইকাৰণেই যে পিতৃমাতৃক সেৱা কৰাটো আমাৰ কলেজ শিক্ষকসকলৰ কাৰণে নিশ্চয় সমানেই এটা আৱেগজনিত কথা আৱেগজনক কথা তাতো সমানে এটা গুৰুত্বপূৰ্ণ কথা এনেকুৱা নহয় যে কলেজ শিক্ষকসকলে পিতৃমাতৃক সেৱা কৰা নাই কৰি আহিছে বাকী কৰ্মচাৰীসকলেও কৰি আহিছে কিন্তু এইটো স্পেচিয়েলি যিহেতুকে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলোৰে কাৰণে দিছিলে তাৰ পৰা কলেজ শিক্ষকসকলক ইয়াৰ আওতাৰ বাহিৰত ৰখাটো অতি দুৰ্ভাগ্যজনক কথা হৈছে কলেজ শিক্ষক সমাজৰ তৰফৰ পৰা স্পষ্ট কৰি দিয়া হৈছে যে যিহেতু তেওঁলোকে ৰাজ্য চৰকাৰে দায়িত্ব দিয়া প্ৰতিটো কাম নিয়াৰিকৈ দিছে তেনে প্ৰেক্ষাপটত তেওঁলোকক ৰাজ্য চৰকাৰে অন্ততঃ এই ছুটিকেইটা দিব লাগিছিল যে আচলতে আমি অসম চৰকাৰৰ কৰ্মচাৰী হয় নে নহয় আমাকতো বিভিন্ন সময়ত অসম চৰকাৰৰ কৰ্মচাৰী বুলিয়ে কয় আৰু অসম চৰকাৰৰ যিমান কাম আছে সেই সকলো কামেই আমি কলেজ শিক্ষকসকলে কৰোঁ আমি গুণোৎসৱৰ পৰা আদি কৰি যিকোনো দায়িত্ব দেওবাৰে দেওবাৰে আমাৰ বিভিন্ন পৰীক্ষাসমূহ অসম চৰকাৰে পাতে সেই পৰীক্ষাসমূহো আমাৰ কলেজ শিক্ষকসকলে সুন্দৰকৈ নিয়াৰিকৈ চলাই দিয়ে দায়িত্ব পালন কৰে বিভিন্ন সময়ত উইণ্টাৰ ভেকেশ্যন ছামাৰ ভেকেশ্যনৰ মাজত বিভিন্ন ধৰণৰ প্ৰগ্ৰেম দিয়ে সেই প্ৰগ্ৰেমবিলাকো তেওঁলোকে উইণ্টাৰ ভেকেশ্যন আৰু ছামাৰ ভেকেশ্যন তাৰ যিটো বন্ধ সেই বন্ধ উদযাপন নকৰি তাৰ আনন্দ নলৈ তেওঁলোকে চৰকাৰৰ সেৱা আগবঢ়াই আহিছে জনতাৰ কাৰণে সমাজৰ কাৰণে সেৱা আগবঢ়াই আহিছে এনেস্থলত আজি এই বাৰ্তাটোৱে আমাৰ অসমৰ কলেজ শিক্ষকসকলক যথেষ্ট ব্যথিত কৰিছে চৰকাৰখনৰ এনে কাৰ্যত স্তম্ভিত ৰাজ্যৰ সচেতন মহল ব্যুৰো ৰিপৰ্ট এন কে টিভি